Current নির্বাচন চলে AIUDF দল। কংগ্রেসের বিধায়ক কমলাক্ষ্য দেব প্রকাশ দিলে উত্তর। ইউডিএফে আমার মুখ্যমন্ত্রীর কিবা এটা ইনস্ট্রাকশন মতে এটু করি আছে আর। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার জেপত সোমাই আছে হেনো AIUDF। আগন্তুক রাজ্যসভার নির্বাচনের প্রসঙ্গত কংগ্রেসের বিধায়ক কমলাক্ষ্য দেব প্রকাশৰ এই মন্তব্য। অসমৰ খালি হ'ব লগা ৰাজ্যসভাৰ দুইখন আসনে বিজেপিয়ে দখল কৰাৰ পৰিকল্পনা কৰিছে বলে এই উদ্দেশ্যক সফল কৰিবলৈ এখন আসনৰ দাবী তুলি বিৰোধীৰ সম্ভাৱনা এটা নচ্ছাত কৰিব হৈছে বদৰুদ্দিন আজমলৰ দলে অভিযোগ কমলাক্ষৰ আমাৰ মুখ্যমন্ত্ৰীৰ লগত নিশ্চয় ইউডিএফৰ কিবা এটা বুজাবুজি আছে যদি বুজাবুজি থাকে তেনলে এনে এটা পৰিবেশ তেখেতে সৃষ্টি কৰিব নহলে আমাৰ সিদ্ধান্ত হৈছে ইতিমধ্যে আমি পাৰ্টি দিম পাৰ্টি দি কেনে আৰু আমাৰ যদিও নাম্বাৰ যিটো আছে আমি যদি একলগে লাগি কেনে যদি খেলো তেনলে একটা সিট ইজিলি আমি পাই যাম তো কারণে মুখ্যমন্ত্রী কি ৰণনীতি গ্ৰহণ কৰে কাৰণ ইউডিএফ তো তেওঁৰ পকেটত হয় আৰু বৰাক উপত্যকা সিন্ডিকেটৰ কাণ্ডাৰী কোন ইয়াৰ উত্তৰো আছে কংগ্ৰেছৰ বিধায়কজনৰ ওচৰত বৰাক উপত্যকাৰ বিজেপিৰ বিধায়ক কেইজন সুপাৰী আৰু কয়লা আদিৰ সিন্ডিকেটৰ লগত জড়িত বুলি গুৰুতৰ অভিযোগ কৰে কমলাক্ষয় সিন্ডিকেটৰ বিৰুদ্ধে চলা অভিযানৰ উদ্দেশ্যক লৈ সন্দেহ কংগ্ৰেছৰ নেতাজনৰ হাহুকে পক্ষৰ হাতলৈ সকলো সিন্ডিকেট দিয়াৰ উদ্দেশ্য হেনো দিছপুৰৰ আমাৰ বৰাকবিলি যিখিনি সিন্ডিকেট হৈ আছে বিজেপিৰ বিধায়ককেইটা জড়িত আমাৰ যিখিনি সিন্ডিকেট হৈ আছে বিজেপিৰ নেতাকেইটা জড়িত তেতিয়া আপোনালোকে টিভিত দেখাইছে ঠিক আছে কিন্তু টিভিত দেখুৱাৰ পিছতেও কিন্তু একচনটো হোৱা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এজন চতুৰ ব্যক্তি বুলি আখ্যা দি কংগ্ৰেছৰ বিধায়কজনে প্ৰশ্ন কৰে যে কয়লা আৰু সুপাৰিক লৈ কিয় এছপি প্ৰস্তুত কৰিবলৈ বিচাৰিছে ৰাজ্য চৰকাৰে हाइलाकांडीर दीपांकर दत्त रिपोर्ट प्राग न्यूज।